মই নীলাক্ষী। আজি মই একো ফেশ্বনৰ ভিডিঅ' লৈ অহা নাই। আজি আপোনালোকৰ ওচৰত মই লৈ আহিছোঁ ব্লগ, মোৰ ভতিজাৰ বাৰ্থডে স্পেচিয়েল লকডাউন। লকডাউন বুলিকে বাহিৰৰ পৰা কেক অৰ্ডাৰ দিব নোৱাৰি, ৰিস্কি হয়। চ' আৰু যিহেতু কৰোণা দিনে দিনে বাঢ়ি গৈ আছে, সেইবাবে ঘৰতে বনোৱা কেক মোৰ ভণ্টিয়ে বনাইছে। আৰু তাত কেনেকৈ চ' বাৰ্থডেটো কেনেকৈ আমি পাতিলোঁ সেইটোৰ গোটেইখিনি মই দেখাম। আৰু আহক, যিহেতু বহুত গৰম, চ' মই একদম পিয়ৰ কটনৰ ব্লু কালাৰ কুৰ্তি পিন্ধিছোঁ, একদম ট্ৰেডিশ্যনেল প্ৰিণ্ট থকা। তাৰ লগত মই পেয়াৰ আপ কৰিছোঁ চিগাৰেট পেণ্ট, ব্লেক চিগাৰেট পেণ্ট, মই যোৱা ভিডিঅ'ত আপোনালোকক দেখাইছোঁৱে, আৰু পাম শ্বু। আৰু মই মেকআপটো একদম চিম্পল, একদম মিনিমাল ৰাখিছোঁ, একো কৰা নাই, জাষ্ট অকণমান কাজল, কাজল এণ্ড লাইনাৰ আৰু লিপষ্টিক। সকলোৱে গম পায় লকডাউন, আৰু সেইবাবে সৰু সৰু পোৱালিকেইটা বহুত দিন হৈ গ'ল ঘৰৰ পৰা বাহিৰতে ওলাব পৰা নাই। আৰু মোৰ ভতিজাৰ বাৰ্থডে, সেইবাবে মই ডক্টৰ ছেট এটা গিফ্ট দিছোঁ। এইটো বহুত ভাল ডক্টৰ ছেটটো, মোক বহুত ভাল লাগিছে, মই এমাজনৰ পৰা লৈছোঁ। আপোনালোকেও এনেকৈ গিফ্ট দিব পাৰে। আৰু মোৰ দাদাই তাক এটা লেপটপ দিছে, মিনি লেপটপ, লেপটপটো বহুত ভাল, তাত ABCD আহে, গান, মিউজিক, লেটাৰ্ছ, নাম্বাৰ সব আহে, এলফাবেটছ আহে, গেমছ খেলিব পাৰে। চ' সেইকাৰণে আপোনালোকে তেনেকৈ ইনডোৰছ এক্টিভিটিজ, মানে খেলাৰ লগে লগে পঢ়া শিকাটো, সেইবাবে
এনেকে অর্ডার দিব পারে দুটা অ্যামাজনৰ পৰা লোৱা হয় লিংকটো মই ডেসক্রিপশন বক্সত দি দিম কেকটো এটোৰ লগতে এটো অলৰেডি কোৱা এটো এটো মানে কেকটো এনেকে এনেকে শেপ ক্রিমস কিটা লগোৱা পিছত এনেকে শেপ দিবলে এনেকে স্পেটুলাস বহুত কিটা স্পেটুলা লাগে বেলেগ বেলেগ শেপৰ এয়া সব কিটাৰে লিংক দি দিম মই ডেসক্রিপশন বক্সত এইটো এমাজনৰ পৰা অনা হৈছে ইয়াতে কেকটো থলে এনেকে ৰোটেট হয় আৰু ভাল ভাল হয় বস্তুখিনি কৰিবলে তাৰ লগতে নজলছ কিছুমান এয়া সো এইটোৰ লগত এইকেইটা নজলছ বহুত কেইটা নজলছ পোৱা হৈছে এয়া